JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি PPF একাউণ্ট সম্পৰ্কে আলোচনা কৰিম। PPF অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ড। এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ডটো কি হয় আৰু এই ফাণ্ডটো যদি আমি খোলোঁ তেতিয়াহ'লে আমাৰ কি সুবিধা হ'ব, ইয়াৰ উপৰিও কিমান টকা সঞ্চয় কৰি মেচিউৰিটি পিৰিয়ডত আপুনি কিমান টকা লাভ কৰিব, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। PPF একাউণ্ট হ'ল ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে প্ৰৱৰ্তন কৰা এক দীৰ্ঘকালীন সঞ্চয়ৰ আঁচনি। PPF একাউণ্টত কৰা সঞ্চয় সম্পূৰ্ণ সুৰক্ষিত হয়। এই আঁচনিৰ অধীনত কোনো এটা বিত্তীয় বৰ্ষত ন্যূনতম 500 টকা আৰু সৰ্বোচ্চ 1,50,000 টকা পৰিমাণৰ সঞ্চয় জমা কৰিব পাৰে। জমা কৰা সঞ্চয়ৰ পৰিমাণ আৰু তাৰ ওপৰত উপাৰ্জন হোৱা সুদৰ পৰিমাণো আয়কৰৰ পৰা সম্পূৰ্ণ মুক্ত হয়। এই আঁচনিৰ কেইটামান মুখ্য বৈশিষ্ট্য আপোনালোকে চাওক। এই আঁচনিৰ অধীনত যদি আপোনালোকে সঞ্চয় কৰে তেতিয়াহ'লে আপোনালোকৰ সঞ্চয় সম্পূৰ্ণ সুৰক্ষিত হয়। বিনিয়োগৰ সম্পূৰ্ণ ধন আপোনালোকে মেচিউৰিটি পিৰিয়ডত সুদে মূলে ঘূৰাই পাব। এই আঁচনিৰ অধীনত জমা কৰা সঞ্চয়ৰ পৰিমাণৰ ওপৰত চক্ৰবৃদ্ধি সুতৰ হাৰত নিশ্চিত প্ৰতিদান লাভ কৰিব পাৰি। কেন্দ্ৰীয় চৰকাৰে প্ৰতিটো বিত্তীয় বৰ্ষৰ বাবে সুদৰ হাৰ ধাৰ্য কৰে আৰু নিৰ্ধাৰিত সুদৰ হাৰৰ ভিত্তিত এই আঁচনিৰ অধীনত জমা কৰা সঞ্চয়ৰ পৰিমাণৰ লগতে জমা হোৱা সুদৰ ওপৰতো সুদ প্ৰদান কৰা হয়। এইটো চবতছে গুৰুত্বপূৰ্ণ। মানে আপোনালোকে যিমান টকা জমা কৰিব সেই জমা টকাৰ ওপৰত যিটো সুদ পাব সেই সুদৰ ওপৰতো কি হৈছে সুদ প্ৰদান কৰা হয়। PPF একাউণ্টত সঞ্চয়ৰ সুবিধা কেন্দ্ৰীয় চৰকাৰৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাত পৰিচালিত ভাৰতীয় নাগৰিকৰ বাবে প্ৰৱৰ্তন কৰা এটা সঞ্চয় আঁচনি। যিকোনো ভাৰতীয়ই এই আঁচনিৰ সুবিধা গ্ৰহণ কৰিব পাৰে। কোনো এটা বিত্তীয় বৰ্ষত PPF আঁচনিৰ অধীনত জমা কৰা সঞ্চয়ৰ পৰিমাণ ন্যূনতম 500 টকাৰ পৰা সৰ্বোচ্চ 1,50,000 টকালৈ আয়কৰৰ হিচাপৰ পৰা ৰেহাই দিয়া হয়। ইয়াৰ উপৰিও এই আঁচনিৰ অধীনত একাউণ্ট পৰিপক্ক মানে মেচিউৰিটিৰ সময়ত লাভ কৰা সমগ্ৰ ধন প্ৰতি বছৰে জমা কৰা সঞ্চয়ৰ পৰিমাণ লগতে উপাৰ্জন কৰা মুঠ সুদ আয়কৰ হিচাপৰ পৰা মুক্ত হয়। PPF একাউণ্ট হ'ল এক দীৰ্ঘকালীন সঞ্চয়ৰ আঁচনি। এই আঁচনিৰ অধীনত সঞ্চয়কাল হ'ল 15 বছৰ। 15টা বিত্তীয় বৰ্ষ পূৰ্ণ হোৱাৰ পাছত PPF একাউণ্ট এটা মেচিউৰ্ড হয়। অৰ্থাৎ 15 বছৰৰ পিছত সঞ্চয় জমাকাৰীয়ে PPF একাউণ্টৰ ধন সুদে মূলে ঘূৰাই পায়। 15 বছৰৰ পিছতো জমাকাৰীয়ে ইচ্ছা কৰিলে এই একাউণ্টটোৰ ম্যাদ বৃদ্ধি কৰিব পাৰে 5 বছৰলৈ। এই ম্যাদ বৃদ্ধিৰ কালছোৱাত প্ৰতি বছৰে পূৰ্বৰ দৰে ন্যূনতম 500 টকা বা সৰ্বোচ্চ 1,50,000 টকা নতুনকৈ সঞ্চয় কৰি যাব লাগিব বা সঞ্চয় নকৰাকৈও 5 বছৰলৈ বৃদ্ধি কৰিব পাৰে। অতিৰিক্ত বৰ্ধিত কালছোৱাত চৰকাৰে ধাৰ্য কৰা সুদৰ হাৰত সুদ উপাৰ্জন কৰি থাকিব। ইয়াৰ উপৰিও এই আঁচনিৰ আন এটা বৈশিষ্ট্য হ'ল যে আন কোনো দেনা বা ঋণৰ দাবীৰ লগত PPF একাউণ্ট সংযুক্ত কৰিব নোৱাৰিব। গতিকে এই একাউণ্টৰ টকা কেৱল একাউণ্টৰ গৰাকীয়েহে লাভ কৰে। PPF একাউণ্ট কোনে খুলিব পাৰিব? যিকোনো প্ৰাপ্তবয়স্ক ব্যক্তিয়ে PPF একাউণ্ট খুলিব পাৰে। নাবালক অথবা মানসিকভাৱে অসুস্থ ব্যক্তিৰ নামতো অভিভাৱকে কিন্তু PPF একাউণ্ট খুলিব পাৰে। PPF আঁচনিৰ অধীনত যৌথ একাউণ্ট খুলিব নোৱাৰিব। সেইদৰে কোনো এজন প্ৰাপ্তবয়স্ক ভাৰতীয় নাগৰিকে তেওঁৰ নামৰ লগতে আইনত অধিষ্ঠিত অভিভাৱক হিচাপে আন কোনো নাবালক অথবা মানসিকভাৱে অসুস্থ ব্যক্তিৰ নামত PPF একাউণ্ট খুলি কোনো এটা বিত্তীয় বৰ্ষত সৰ্বমুঠ 1,50,000 টকালৈকে সঞ্চয় কৰিব পাৰিব। PPF একাউণ্ট ক'ত খুলিব? ভাৰতীয় ষ্টেট বেংক আৰু ইয়াৰ সহযোগী বেংকসমূহ, মুখ্য ডাকঘৰ, ভাৰতৰ যিকোনো ৰাষ্ট্ৰীয়কৃত বাণিজ্যিক বেংক, কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা অনুমোদিত কিছুমান ব্যক্তিগত খণ্ডৰ বেংকত PPF একাউণ্ট আপোনালোকে খুলিব পাৰে। আপোনালোকে PPF একাউণ্ট য'তেই খোলক সকলোতে কিন্তু সুবিধাসমূহ আপোনালোকে একেই লাভ কৰিব। কাৰণ PPF একাউণ্টটো কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত এটা দীৰ্ঘকালীন সঞ্চয়ৰ আঁচনি হয়। PPF একাউণ্টত কিমান পৰিমাণৰ টকা সঞ্চয় কৰিব পাৰিব? PPF একাউণ্টৰ ম্যাদ বিত্তীয় বৰ্ষৰ হিচাপত গণনা কৰা হয়। PPF একাউণ্টত বছৰেকীয়া হিচাপত জমা কৰিলে আপোনালোকে 1 পৰা 5 এপ্ৰিলৰ ভিতৰত সঞ্চয় কৰাটো উত্তম হয়। ছমহীয়া বা ষান্মাসিক জমা এপ্ৰিল আৰু অক্টোবৰ মাহৰ 1 পৰা 5 তাৰিখৰ ভিতৰত জমা কৰিলে ভাল। ত্ৰৈমাসিক জমা এপ্ৰিল, জুলাই, অক্টোবৰ আৰু জানুৱাৰী মাহৰ 1 পৰা 5 তাৰিখৰ ভিতৰত সঞ্চয় জমা কৰিলে উত্তম হয়। মাহেকীয়া জমা প্ৰতি মাহৰ 1 পৰা 5 তাৰিখৰ ভিতৰত PPF একাউণ্টত সঞ্চয় কৰাটো উত্তম হয়। 1 পৰা 5 তাৰিখৰ ভিতৰত সঞ্চয় জমা কৰাটো উত্তম বুলি কোৱা হৈছে। কাৰণ এটা মাহৰ 1 পৰা 5 তাৰিখৰ ভিতৰত সঞ্চয় জমা কৰিলে জমা কৰা সঞ্চয়ৰ ওপৰত সেই মাহৰ বাবেও সুদ গণনা আৰু প্ৰদান কৰা হয়। সেয়েহে 1 পৰা 5 তাৰিখৰ ভিতৰত সঞ্চয় জমা কৰাটো উত্তম বুলি কোৱা হয়।
PPF একাউণ্টৰ সক্ৰিয়তা PPF একাউণ্টটো খোলাৰ পিছত প্ৰতিটো বিত্তীয় বৰ্ষত জমা কৰিবলগীয়া ন্যূনতম সঞ্চয়ৰ পৰিমাণ 500 টকা জমা কৰি গৈ থাকিলে PPF একাউণ্টটো সক্ৰিয় হৈ থাকিব। কিন্তু এই ন্যূনতম 500 টকাটো যদি আপোনালোকে জমা নকৰে তেতিয়াহ'লে PPF একাউণ্ট সক্ৰিয় হৈ নাথাকিব। PPF একাউণ্টত ঋণৰ সুবিধা পোৱা যায়। সেই সম্পৰ্কত চাওক PPF আঁচনিৰ অধীনত একাউণ্টৰ গৰাকীয়ে প্ৰয়োজনত ঋণ ল'ব পাৰে। একাউণ্ট খোলাৰ বা তৃতীয় বিত্তীয় বছৰৰ পৰা ষষ্ঠ বিত্তীয় বছৰৰ সময়ছোৱাত সক্ৰিয় PPF একাউণ্টৰ পৰা ঋণ ল'ব পাৰিব। ঋণ ল'ব বিচৰা বিত্তীয় বৰ্ষৰ পূৰ্বৰ বিত্তীয় বৰ্ষলৈকে জমা হৈ থকা মুঠ পৰিমাণৰ 25% টকা ঋণ হিচাপে ল'ব পাৰিব। ঋণৰ মূল টকাৰ পৰিমাণ ঋণ লোৱাৰ মাহৰ পৰা 3 বছৰৰ ভিতৰত পৰিশোধ কৰিব লাগিব। সমগ্ৰ ঋণৰ টকা এবাৰতে নতুবা 36 মাহেকীয়া সমপৰিমাণৰ কিস্তিত বা অংশৰূপেও পৰিশোধ কৰিব পাৰিব। PPF একাউণ্টৰ পৰা গ্ৰহণ কৰা ঋণ 3 বছৰৰ ভিতৰত পৰিশোধ যদি কৰিব নোৱাৰে তেতিয়া পৰিশোধ কৰিবলৈ বাকী থকা ঋণৰ টকাৰ পৰিমাণৰ ওপৰত ঋণ অনুমোদন জনোৱা মাহৰ প্ৰথম দিনাৰ পৰা সম্পূৰ্ণ ঋণ পৰিশোধ কৰা মাহৰ শেষৰ দিনলৈকে PPF একাউণ্টৰ বাবদ চৰকাৰে প্ৰদান কৰা সুদৰ হাৰতকৈ 6% অধিক হাৰত সুদ পৰিশোধ কৰিব লাগিব। ঋণ সুতে মূলে পৰিশোধ নকৰা পৰ্যন্ত আন এটা ঋণ ল'ব নোৱাৰিব। ঋণ সুতে মূলে পৰিশোধ কৰাৰ পিছত পুনৰবাৰ ঋণ ল'ব পাৰিব, কিন্তু এটা বিত্তীয় বৰ্ষত এবাৰেই ঋণ ল'ব পাৰিব। PPF একাউণ্ট খোলাৰ পৰা সপ্তম বিত্তীয় বৰ্ষৰ পৰা কোনো এটা বিত্তীয় বৰ্ষত এবাৰতকৈ আংশিক টকা উলিওৱাৰ সুবিধা লাভ কৰিব। কিন্তু ইয়াৰ বাবে PPF একাউণ্ট সক্ৰিয় হৈ থাকিব লাগিব। যিটো বিত্তীয় বৰ্ষত আংশিক টকা উলিওৱাৰ আবেদন কৰিব তাৰ পূৰ্বৰ বিত্তীয় বৰ্ষলৈকে ইতিমধ্যে জমা হৈ থকা জমাৰ পৰিমাণৰ 50% টকা আংশিক ৰূপত উলিয়াব পাৰিব। এই টকা পুনৰ উভতাই দিব নালাগে। আংশিক টকা উলিওৱাৰ সুবিধা লাভৰ কিছুমান চৰ্ত আছে। ইতিমধ্যে কোনো এজন PPF একাউণ্টৰ গৰাকীয়ে ঋণ গ্ৰহণ কৰিছে তেন্তে আংশিক টকাৰ পৰিমাণৰ পৰা ঋণ পৰিশোধ কৰিবলৈ বাকী থকা টকাৰ পৰিমাণ বাদ দিয়াৰ পিছত ৰৈ যোৱা পৰিমাণৰ টকা আংশিক ৰূপত লাভ কৰিব। PPF একাউণ্ট পৰিপক্ক হোৱাৰ সময় যিহেতু 15 বছৰ, মানে 15টা বছৰত এটা PPF একাউণ্ট মেচিউৰ হয়। PPF একাউণ্ট এটা মেচিউৰ হোৱাৰ পাছত একাউণ্টৰ গৰাকীয়ে যিকোনো সময়ত সমগ্ৰ জমা টকা উলিয়াই আনিব পাৰে। মনোনীতকৰণৰ সুবিধা বা নমিনেশ্যনৰ ক্ষেত্ৰত চাওক PPF একাউণ্টৰ গৰাকীয়ে নাম মনোনীতকৰণৰ ব্যৱস্থা আছে। একাউণ্টৰ গৰাকীয়ে কোনো কাৰণত যদি মৃত্যুবৰণ কৰিলে মনোনীত লোকে একাউণ্টৰ সমুদায় টকা উভতাই পাব। কিন্তু নাবালকৰ নামত থকা PPF একাউণ্টৰ বাবে মনোনীত কৰাৰ সুবিধা নাথাকে। যদি কোনো কাৰণত PPF একাউণ্ট থকা নাবালকৰ মৃত্যু হয় তেন্তে নাবালকৰ নামত PPF একাউণ্ট খোলা অভিভাৱকে একাউণ্টৰ জমা টকা ঘূৰাই পাব। মনোনীত লোকৰ অনুপস্থিতিত একাউণ্টৰ গৰাকী মৃত্যুবৰণ কৰিলে আইনত অধিষ্ঠিত তেওঁ কোনোবা উত্তৰাধিকাৰীয়ে একাউণ্টৰ জমা টকা ঘূৰাই পায়। PPF একাউণ্ট বদলি কৰাৰ সুবিধা আছে। PPF একাউণ্ট এটা বেংকৰ পৰা আন এটা বেংকলৈ বা এটা ডাকঘৰৰ পৰা আন এটা ডাকঘৰলৈ বদলি কৰিব পাৰে। কিন্তু এজনৰ নামত থকা PPF একাউণ্ট আন এজন ব্যক্তিৰ নামত বদলি কৰিব নোৱাৰিব। বৰ্তমান অৱস্থাত যিহেতু PPF একাউণ্টত 7.1%কে সুদ দিয়া হয়। 7.1% যদি সুদ হয় তেতিয়াহ'লে আপুনি কিমান টকা থ'লে কিমান টকা 15 বছৰৰ পাছত সুদে মূলে লাভ কৰিব সেই সম্পৰ্কত চাওকচোন। যদি আপোনালোকে মাহে 500 টকাকৈ থয় তেতিয়াহ'লে 15 বছৰত জমা হোৱা নিজৰ টকাৰ পৰিমাণ হ'ব 90,000 টকা আৰু 15 বছৰত উপাৰ্জন হোৱা সুদৰ টকাৰ পৰিমাণ হ'ব 67,784.01 টকা। 15 বছৰত সুদে মূলে আপোনালোকে কিমান টকা পাব সেইটো চাওক, 1,57,784.01 টকা। ঠিক একেদৰে যদি আপোনালোকে 1000 টকাকৈ প্ৰতিমাহে জমা ৰাখে তেতিয়াহ'লে 15 বছৰত আপোনালোকৰ 1,80,000 টকা জমা হ'ব আৰু সুদৰ পৰিমাণ হ'বগৈ 1,35,568.06 টকা। আৰু 15 বছৰত সুদে মূলে আপোনালোকে লাভ কৰিব 3,15,568.06 টকা। ঠিক একেদৰে যদি আপোনালোকে 2000 টকাকৈ থয় তেতিয়াহ'লে 15 বছৰত আপোনালোকৰ জমা টকা হ'ব 3,60,000। সুদৰ পৰিমাণ হ'ব 15 বছৰত 2,71,136.06 টকা আৰু 15 বছৰৰ পাছত আপোনালোকে লাভ কৰিব 6,31,136.06 টকা। ঠিক একেদৰে যদি 5,000 টকা আপোনালোকে থয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ জমাৰ পৰিমাণ হ'ব 9 লাখ টকা আৰু সুদে মূলে আপোনালোকে 15 বছৰৰ পাছত 15,77,840.19 টকা লাভ কৰিব। একেদৰে যদি আপোনালোকে মাহে 10,000কৈ টকা জমা ৰাখে তেতিয়াহ'লে 15 বছৰত আপোনালোকৰ জমা টকাৰ পৰিমাণ হ'ব 18 লাখ টকা
আৰু সুদে মূলে আপোনালোকে 15 বছৰত ঘূৰাই পাব 13,55,680.42 টকা। আৰু 15 বছৰত সুদে মূলে আপোনালোকে জমা হোৱা টকাৰ পৰিমাণ হ'বগৈ 31,55,680.42 টকা। গতিকে যদি আপোনালোকে মাহে PPFত মিনিমাম 500 টকাও থয় তেতিয়াহ'লেও আপোনালোকে 15 বছৰৰ পাছত এটা মোটা অংকৰ ধন লাভ কৰিবলৈ সক্ষম হ'ব। যদি আপোনালোকে এতিয়াও সঞ্চয় কৰা নাই, যদি আপুনি কোনো চৰকাৰী চাকৰিয়াল নহয়, তেতিয়াহ'লে আপুনি ব্যক্তিগতভাৱেও এটা PPF একাউণ্ট আৰম্ভ কৰক, যিহেতু PPF একাউণ্টটোৱে আপোনাক ভৱিষ্যতে নিৰাপত্তা দিয়াত যথেষ্ট সহায় কৰিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে বা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।